পাঁচডাল পেঞ্চিল আৰু সাতটা কলমৰ দাম একেলগে পঞ্চাছ টকা আনহাতেদি সাতডাল পেঞ্চিল আৰু পাঁচটা কলমৰ দাম একেলগে ছয়চল্লিছ টকা এডাল পেঞ্চিল আৰু এটা কলমৰ দাম কিমান এই প্ৰশ্নটোত দিছে দুই নম্বৰ এই প্ৰশ্নটো দুটা চালকৰ ৰৈসিক সমীকৰণৰ জোৰ নামৰ পাঠটোৰ অনুশীলনী থ্ৰী পইণ্ট টুত আছে তোমালোকে এই প্ৰশ্নটো চাব পাৰে সম্পূৰ্ণ একেই এতিয়া এই প্ৰশ্নটো তোমালোকে ইয়াৰ পদ্ধতিকেইটাৰ যিকোনো এটা পদ্ধতি ব্যৱহাৰ কৰিব পাৰা প্ৰতিস্থাপন অপনয়ন আৰু বজ্ৰগুণত যিকোনো এটা পদ্ধতি ব্যৱহাৰ কৰি এই প্ৰশ্নৰ সমাধান কৰিব পাৰা মই এই প্ৰশ্নটো প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰিম ধৰা হ'ল এডাল পেঞ্চিলৰ দাম এক টকা আৰু এটা কলমৰ দাম ৱাই টকা তেন্তে প্ৰথম পাঁচডাল পেঞ্চিল আৰু সাতটা কলমৰ দাম পঞ্চাছ টকা অৰ্থাৎ প্ৰথম সমীকৰণটো হ'ব এটাকৈ প্ৰশ্ন মতে প্ৰশ্ন মতে পাঁচডাল পেঞ্চিল অৰ্থাৎ ফাইভ ইনটো এক্স অৰ্থাৎ ফাইভ এক্স আৰু সাতটা কলমৰ দাম প্লাছ ছেভেন ৱাই ইজ ইকুৱেল ফিফটি পাঁচডাল পেঞ্চিল আৰু সাতটা কলমৰ দাম পঞ্চাছ টকা আৰু দ্বিতীয় দ্বিতীয়তে কৈছিলে সাতডাল পেঞ্চিল আৰু পাঁচটা কলমৰ দাম ছয়চল্লিছ টকা অৰ্থাৎ ছেভেন এক্স প্লাছ ফাইভ ৱাই ইজ ইকুৱেল ফৰ্টি ছিক্স ইয়াত আমি সমীকৰণ দুটা পাই গ'লোঁ এক নম্বৰ সমীকৰণ আৰু দুই নম্বৰ সমীকৰণ এতিয়া এই সমীকৰণ দুটাক প্ৰতিস্থাপন বজ্ৰগুণন বা অপনয়ন যিকোনো এটা পদ্ধতি ব্যৱহাৰ কৰি সমাধান উলিয়াব পৰা যায় সমীকৰণ একৰ পৰা সমীকৰণ একত কি আছিলে ফাইভ এক্স প্লাছ চেভেন ৱাই ইজ ইকুৱেল ফিফটি ইমপ্লাইচ এক্স ইজ ইকুৱেল হ'ব ফিফটি মাইনাছ ছেভেন ৱাই ডিভাইডেড বাই ফাইভ এটা আমি এক্সৰ মান পাই গ'লোঁ এতিয়া এক্সৰ মান সমীকৰণ সমীকৰণ দুইত বহুৱাই পাওঁ সমীকৰণ দুইত আছিলে ছেভেন এক্স অৰ্থাৎ এতিয়া এক্সৰ মান ফিফটি মাইনাছ ছেভেন ৱাই ডিভাইডেড বাই ফাইভ প্লাছ ফাইভ ৱাই ইজ ইকুৱেল ফৰ্টি ছিক্স যিহেতু ইয়াত পাঁচ এটা হৰণ হৈছে গতিকে সমীকৰণটোক পাঁচৰে পূৰণ কৰি পাওঁ ছেভেন ইন্টু ফিফটি মাইনাছ ছেভেন ৱাই প্লাছ পাঁচ পাঁচ গুণ পঁচিছ ৱাই ফৰ্টি ছিক্স আৰু এইফালে ফাইভ পূৰণ কৰিলে পাম টু থাৰ্টি সাত পাঁচ গুণ পঁয়ত্ৰিছ থ্ৰী ফিফটি মাইনাছ সাত ঊনঊনপঞ্চাছ ফ'ৰ্টি নাইন ৱাই প্লাছ টুৱেণ্টি ফাইভ ৱাই ইজ ইকুৱেল টু থাৰ্টি মাইনাছ ফৰ্টি নাইন প্লাছ টুৱেণ্টি ফাইভ মাইনাছ টুৱেণ্টি ফ'ৰ ৱাই ইজ ইকুৱেল টু থাৰ্টি মাইনাছ থ্ৰী ফিফটি আহি যাব মাইনাছ টুৱেণ্টি ফ'ৰ ৱাই ইজ ইকুৱেল টু থাৰ্টি মাইনাছ থ্ৰী ফিফটি অৰ্থাৎ ওৱান টুৱেণ্টি মাইনাছ ওৱান টুৱেণ্টি মাইনাছ মাইনাছ কথা পাতি গ'লে টুৱেণ্টি ফ'ৰ ৱাই ইজ ইকুৱেল ওৱান টুৱেণ্টি ৱাই ইজ ইকুৱেল ওৱান টুৱেণ্টি ডিভাইডেড বাই টুৱেণ্টি ফ'ৰ ইহঁতক যদি আমি কটা কটি কৰোঁ পাঁচবাৰ যাব অৰ্থাৎ ৱাই ইজ ইকুৱেল ফাইভ অৰ্থাৎ ৱাই মান আমি পাই গ'লোঁ ফাইভ এই এক্সৰ মানটোক ইয়াক যদি আমি সমীকৰণ তিনি বুলি ধৰোঁ তেন্তে আমি ৱাই মান সমীকৰণ তিনিত বহুৱাই পাওঁ তিনিত বহুৱাই পাওঁ সমীকৰণ তিনিত আছিলে এক্স ইজ ইকুৱেল ফিফটি মাইনাছ ছেভেন ৱাই অৰ্থাৎ ৱাই মান ফাইভ গতিকে ছেভেন ইন্টু ফাইভ ডিভাইডেড বাই ফাইভ এতিয়া ফিফটি মাইনাছ সাত পাঁচ গুণ পঁয়ত্ৰিছ ডিভাইডেড বাই ফাইভ ফিফটি মাইনাছ থাৰ্টি ফাইভ অৰ্থাৎ ফিফটিন ডিভাইডেড বাই ফাইভ পাঁচ তিনি গুণ পোন্ধৰ গতিকে ৱাই এক্সৰ মান পাই গ'লো থ্ৰী এটাকৈ নিৰ্ণেয় Then in is the is equal 3, y is equal 5.